ओम नमः शिवाय नमस्कार बनोने होकल पुनेता गुरुत्वपूर्ण वीडियो लोई सागुदम दराइसो बिखराखी जातक जातिका होकलर ए अप्रैल मात्र की डरे पार हबो कि परिवर्तन आपनालोकर ए मात्र लय आसे आरो केने धरनर आपनके सावधानतार अवलम्बन करिब सकलखिनि तथ्य आपनालोके ए भिडियोटुर जरियते जानिब पारिब जदिहे आपनालोके आमार ए चनेलटो एकेबारे नतुन हय चनेलटो सबस्क्राइब करि दिबोले नपाहरिब বিখরাখি জাতক জাতিকা সকল কিছু স্বভাবরা প্রকৃতির বিষয় জানাব বিচাৰিছো এই রাখি জাতক জাতিকা সকল অত্যন্ত ধৈর্যশীল হয় কিছু জেদি স্বভাব এলোকৰ আছে এলোকৰ জেদি স্বভাব হোৱাৰ পিছতো কিছু যত্নশীল এলোক মৰমিয়াল সংবেদনশীল মানুহ বুলি কৈছে এলোক দৃহ প্ৰতিজ্ঞ আৰু অভিলাষী কিন্তু লুকাই থকা ধৰণে বুলি কৈছে শান্তিপূৰ্ণ শান্ত আৰু চিন্তাৰ সৰসৰ স্পষ্টতা এলোক ধন্য প্ৰায় কোমলভাষী আৰু ভাষণ অথবা কথাবতৰ ভাৰসাম্য ৰক্ষা কলা এওঁলোকৰ আছে আৰু সকলোৰে লগত মিলিজুলি চলি এওঁলোকে ভাল পায় এওঁলোকে সদায় ঘৰখনৰ কাৰণে চিন্তা কৰে ঘৰখনৰ মানুহখিনি উন্নতিৰ বাবে চিন্তা কৰে ঘৰখনক কেনেকৈ আগবঢ়াই নিব তেনেধৰণৰ চিন্তাবোৰ লৈ এওঁলোকে আগবাঢ়ি গৈ থাকে বুলি কৈছে এওঁলোকৰ জীৱনত বিশেষকৈ সহায়কাৰী আৰু মূল্যৱান শিক্ষকৰ সন্মুখীন হয় বুলি কৈছে আৰু কঠোৰ পৰিশ্ৰমৰ জৰিয়তে এওঁলোকে বিদ্যালয় হওক বা উচ্চ শিক্ষাত ব্যতিক্ৰমীভাৱে বা কৰ্মৰ ক্ষেত্ৰত এটা ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হয় বুলি কৈছে এতিয়া আহিছোঁ বিষৰাশি জাতক জাতিকাসকলৰ এপ্ৰিল মাহটো কিদৰে পাৰ হ'ব আপোনালোকৰ প্ৰেম স্বাস্থ্য আপোনালোকৰ বৈবাহিক জীৱন কেৰিয়াৰত ব্যৱসায়ত কেনেধৰণৰ পৰিৱৰ্তন আহিব বিষৰাশি জাতক জাতিকাসকলৰ এপ্ৰিল মাহৰ ৰাশিফল অনুসৰি এই মাহটো অত্যন্ত শুভ হ'বলৈ কৈছে কিছু ক্ষেত্ৰত ধৈৰ্যৰ আপোনালোকৰ প্ৰয়োজন আছে বুলি কৈছে নিজৰ যি আপোনালোকৰ বুদ্ধিমত্তা যিখিনি আপোনালোকৰ অভিজ্ঞতা সেই অভিজ্ঞতা বা আপোনালোকৰ বুদ্ধিমত্তাৰ জৰিয়তে বহুতো কাম আপোনালোকে কৰিব পাৰিব বুলি কৈছে বিশেষকৈ এই মাৰ্চ মাহত কৰিব নোৱাৰা কিছুমান কাম আপোনালোকে এই এপ্ৰিল মাহটোত সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে আপোনালোকৰ দুগুণ উৎসাহেৰে কামবোৰ কৰিবলৈ বাবে মন যাব যেতিয়া কিছুমান কামৰ ক্ষেত্ৰত আপোনালোকে পিছ পৰি ৰৈছিল কামবোৰ ভালদৰে পৰিচালনা কৰিব পৰা নাছিল প্লেনিং কৰিছিল বহুতো কিন্তু কৰিব পৰা নাছিল মাৰ্চ মাহটোত তেনেধৰণৰ কিছুমান বহুতো কাম আপোনালোকে এই এপ্ৰিল মাহটোত সুন্দৰভাৱে পৰিচালনা কৰিব পাৰিব আগবঢ়াই নিব পাৰিব বুলি কৈছে মনত আত্মবিশ্বাস আপোনালোকৰ ভৰপূৰ হ'ব বুলি কৈছে প্ৰথমতে হৈছোঁ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ স্বাস্থ্যৰ অতি শুভ দেখা পোৱা গৈছে কিন্তু আপুনি ফিট হৈ থাকিব বুলি আশা কৰিব পাৰে নিশ্চিত সময়ছোৱাত কিন্তু কিছু লোকৰ বাত বিষৰ দৰে দীঘলীয়া আপোনালোকৰ বা দীৰ্ঘদিনীয়া ৰোগ বা পেটৰ কিছু সমস্যা পাচনতন্ত্ৰত আপোনালোকৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বুলি কৈছে যিকোনো ধৰণৰ দাঁতৰ সমস্যাৰ ক্ষেত্ৰতো আপোনালোকক বহুত বেছি অশান্তি দিব পাৰে গতিকে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এইবাৰ বিষৰাশি জাতক জাতিকাসকলে এই এপ্ৰিল মাহটোত ধ্যান ৰাখক বুলি কৈছে বিষৰাশি জাতক জাতিকাসকলৰ মাহেকীয়া ৰাশিফল অনুসৰি পাৰিবাৰিক জীৱন কিদৰে পাৰ হ'ব বা কেনেধৰণৰ পৰিৱৰ্তন আহিব বিষৰাশি লোকসকলৰ এপ্ৰিল মাহে পাৰিবাৰিক জীৱনত সুখ কঢ়িয়াই আনিব বুলি কৈছে আৰু এই সময়ত আপুনি কোনোবা ডাঙৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব বা আপোনালোকৰ ঘৰতে কিবা এটা বিশেষ অনুষ্ঠানৰ আয়োজন কৰিব বুলি কৈছে আৰু ইয়াৰ বাবে আপোনালোকৰ ঘৰখনৰ সুখৰ পৰিৱেশ আপোনালোকৰ সৃষ্টি হ'ব যদিও ব্যস্ততা আপোনালোকৰ অধিক হ'ব বুলি কৈছে এই মাহটোত আপোনালোকে নিজৰ আত্মীয় কোনো ঘৰলৈ আপোনালোকে গৈ থাকিব পাৰে বা তালৈ আপোনালোকে যাব পাৰে যদিও কোনোবা পাৰিবাৰিক বিষয়ত আপুনি চিন্তিত যদি আছিল বা কিছু সমস্যা আপোনালোকৰ পাৰিবাৰিক ক্ষেত্ৰত চলি আছিল তথাপিও আপোনালোকে কথা বতৰাৰ জৰিয়তে আলোচনাৰ জৰিয়তে আপোনালোকে ডিছকাছ কৰি সমস্যাবোৰ আপোনালোকে সমাধান কৰিব পাৰিব বুলি কৈছে আৰু সেইখিনি আপোনাৰ ফালৰ পৰা যথেষ্ট চেষ্টা কৰা দেখা পোৱা যাব আৰু যথেষ্ট সফলো হ'ব বুলি কৈছে যদি কোনো সদস্যৰ লগতো বিবাদ হৈছিল কিছু কাজিয়া পেচালো যদি হৈছিল তেন্তে সেইটো এপ্ৰিল মাহত অৰ্থাৎ এই এপ্ৰিল মাহটোতে আপোনালোকে সমস্যাবোৰ সমাধান কৰিব পাৰিব বুলি কৈছে বিষৰাশিৰ জাতক জাতিকাসকলৰ কেৰিয়াৰ বা চাকৰি বা কৰ্মৰ ক্ষেত্ৰত কেনেধৰণৰ পৰিৱৰ্তন আহিব এই মাহত আপুনি বহুত পুৰণি বা নতুন ধন পৰিশোধ কৰিবলগীয়া হ'ব পাৰে আৰু যাৰ বাবে আপুনি আৰ্থিক পৰিস্থিতি কিছু আপোনালোকৰ অসুবিধাজনক হ'ব পাৰে আপোনালোকৰ আৰ্থিক পৰিস্থিতি গতিকে কিছু ধৈৰ্য ধৰি আপোনালোকে সেইখিনি ক্ষেত্ৰত মোকাবিলা কৰিব লাগিব পৰিস্থিতিৰ সৈতে সন্মুখীন হ'ব লাগিব সংগ্ৰাম কৰিব লাগিব যদিও আপুনি আপোনালোকৰ ব্যৱসায়ত সফলতা লাভ কৰিব বুলি কৈছে আৰু আপোনালোকৰ আয়ো আপোনালোকৰ যি উপাৰ্জন আগৰ তুলনাত বেছি হ'ব কিন্তু আপোনালোকৰ খৰচ এই মাহটোত যথেষ্ট বৃদ্ধি পাব বুলি কৈছে খৰচ পাতি নিয়ন্ত্ৰণ কৰিব লাগিব বিষৰাশি জাতক জাতিকাসকলে যদি আপুনি ক'ৰবাত ধন বিনিয়োগ কৰিছে ক'ৰবাত যদি ধন আপোনালোকে লগাইছে বা আপোনালোকে টকা পইচা ইনভেষ্ট কৰিছে তেন্তে তাৰ পৰা আপুনি লাভৱান হ'ব পাৰিব বুলি কৈছে লাভ পাব যদি আপুনি ব্যক্তিগত খণ্ডত কাম কৰি আছে আৰু তেন্তে আপোনালোকৰ ওচৰত কোনোবা এজনৰ পৰা যদি সহায় বিচাৰে সেইখিনিও আপোনালোকে সহায় লাভ কৰিব বুলি কৈছে আপুনি নতুন
চাকৰিৰ বাবে অফাৰ পাব পাৰে কিবা জবৰ বাবে আপোনালোকে অফাৰ পাব পাৰে যিটো আপোনালোকৰ ভৱিষ্যতে আপোনাৰ বাবে উপকাৰী হ'ব পাৰে বুলি কৈছে কিছুমান সুযোগ সুবিধা আপোনালোকৰ সন্মুখত আহিব সেইখিনি আপোনালোকে কি ধৰণে গ্ৰহণ কৰে বা কেনে ধৰণে একসেপ্ট কৰে সেইখিনি আপোনালোকে ভাবি চিন্তি আপোনালোকে আগবাঢ়ক বুলি কৈছে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব চৰকাৰী চাকৰি কৰা লোকসকলৰ বাবে এই মাহত কিছু আপোনালোকৰ যদি সমস্যা যদি আগন্তুক মাহত চলি আছিল সেই সমস্যাখিনি সমাধান হ'ব কিন্তু কামৰ পেছা যথেষ্ট থাকিব বুলি কৈছে বিশেষ ৰাখি জাতক জাতিকাসকলৰ শিক্ষা আৰু কেৰিয়াৰ এপ্ৰিল মাহৰ ৰাশিফল অনুসৰি এই সময়খিনিত যদি আপোনালোকে ভাল এখন কলেজত বা ইউনিভাৰ্চিটি বা স্কুলতে অধ্যয়ন কৰিব বিচাৰিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকৰ বাবে অতি শুভ দেখা পোৱা গৈছে এই মাহটো অৰ্থাৎ এপ্ৰিল মাহ আপোনালোকৰ বাবে অত্যন্ত ভাল এপ্ৰিল মাহত বিশেষ ৰাখি লোকে নিজৰ প্ৰতিভা চিনাক্ত কৰিবলৈ চেষ্টা কৰিব লাগিব বুলি কৈছে নিজৰ টেলেণ্টখিনি নিজৰ যিখিনি আপোনালোকৰ এক্সট্ৰা যিখিনি আপোনালোকে কৰিব পাৰে যিখিনি আপোনালোকৰ অভিজ্ঞতা আছে সেইখিনি আপোনালোকে লৈ আগবাঢ়িব আৰু এই ধৰণৰ অভিজ্ঞতা বা আপোনালোকৰ যি এক্সট্ৰা কৰিব পৰা যিটো আপোনালোকৰ কেপাচিটি আছে যিখিনি আপোনালোকৰ টেলেণ্ট আছে সেইখিনি আপোনালোকৰ ভৱিষ্যতে অতি উপযোগী কৰি তুলিব বুলি কৈছে গতিকে বেছি চিন্তা নকৰাকৈ আগবাঢ়ি যাওক বুলি কৈছে গতিকে নিজৰ যিখিনি আপোনালোকৰ কাম আছে সেই কাম কাজখিনি সুন্দৰভাৱে কৰি যাবলৈ চেষ্টা কৰক কৰ্মৰ ক্ষেত্ৰতে হওক বা ষ্টুডেণ্ট লাইফত থকা ছাত্ৰ ছাত্ৰীসকলে হওক কলেজত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এপ্ৰিল মাহত আপোনালোকৰ কিছু সমস্যা আহিব পাৰে সমস্যাখিনি আপোনালোকে সমাধান কৰিব পাৰিব বুলি কৈছে যদি আপুনি কোনো প্ৰজেক্টত কাম কৰি আছে তেন্তে সাৱধান হওক বুলি কৈছে কাৰণ ই বিফলতাৰ সন্মুখীন হ'ব পাৰে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি যিসকল ছাত্ৰ ছাত্ৰী চলাই আছে চাকৰিৰ লাভৰ বাবে অধিক বেছি কষ্ট কৰিব লাগিব তেতিয়াহে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে গতিকে নিজৰ ওপৰত বিশ্বাস ৰাখি নিজৰ যিখিনি কৰণীয় কাম আছে সেই কাম কাজখিনিৰ ক্ষেত্ৰত যদি মনোনিৱেশ কৰে কেৰিয়াৰৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন আপোনালোকৰ এই মাহটো দেখিবলৈ সক্ষম হ'ব বুলি কৈছে নিজৰ যিখিনি হাৰ্ডৱৰ্কিং নিজৰ যিখিনি কষ্ট সেই কষ্টখিনি কেতিয়াও আপোনালোকে এলাহ ভাৱ আপোনালোকৰ জন্ম হ'ব নিদিব অৰ্থাৎ আপোনালোকৰ মনত শৰীৰত বিশেষকৈ লেজিনেছবোৰ আপোনালোকে আহিব নিদিব সদায় আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে গতিকে নিজৰ যিখিনি হাৰ্ডৱৰ্কিং সেইখিনি ক্ষেত্ৰত ফ'কাছ দিলে নিশ্চয়কৈ কেৰিয়াৰৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন উন্নত ফলাফল দেখিবলৈ এই মাহত আপোনালোকে সক্ষম হ'ব গতিকে নিজৰ ওপৰত বিশ্বাস ৰাখি কনফিডেন্স ৰাখি কাম কাজখিনি কৰি যাব নিশ্চয়কৈ সফল হ'ব বিশেষ ৰাখি জাতক জাতিকাসকলৰ এই এপ্ৰিল মাহটো প্ৰেম জীৱন কিদৰে পাৰ হ'ব বিশেষ ৰাখি মাহেকে ৰাশিফল অনুসৰি এপ্ৰিল মাহত আপোনালোকৰ প্ৰেম জীৱনত কিছু হতাশাৰ অনুভৱ হ'ব বুলি কৈছে কিছু ভুল বুজাবুজি আপোনালোকৰ মাজত হ'ব পাৰে মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে কিন্তু ধ্যান ৰাখিব লাগিব আপোনালোকৰ দুয়োজনৰ মাজত আন বেছি কোনো ব্যক্তিক ইনভল্ভ হ'ব নিদিব বেছিকৈ সোমাব নিদিব এটা লিমিট এটা বৰ্ডাৰ আপোনালোকে ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে নহ'বা আপোনালোকৰ কিছুমান লগৰ বন্ধু বা ফ্ৰেণ্ডে কিছুমান ক্ষেত্ৰত আপোনালোকৰ মাজত সমস্যাৰ সৃষ্টি কৰিব পাৰে বা আপোনালোকৰ মনত কিবা এটা সন্দেহ আপোনালোকৰ ভাৱ সৃষ্টি হ'ব পাছত সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে পৰিস্থিতিৰ সাপেক্ষে আপোনালোকে সেইখিনি ঠিক কৰিবৰ বাবে চেষ্টা কৰিলে আপোনালোকৰ বাবে ভাল হ'ব বুলি কৈছে নহ'লে সমস্যাবোৰ বাঢ়িব পাৰে এই সময়খিনিত অবিবাহিত লোকসকলে হতাশাৰ সন্মুখীন হ'ব যদিও কাৰোবাৰ লগত কথা বতৰা আৰম্ভ কৰিব পাৰে বুলি কৈছে কিন্তু বেছিদিন নাথাকিব বিশেষ ৰাখি জাতক জাতিকাসকলে স্বাস্থ্যৰ ক্ষেত্ৰত কৈছে যিহেতু বিশেষ ৰাখি জাতক জাতিকাসকলে স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব বুলি কৈছে এই মাহটোত আপোনালোকৰ কম টোপনিৰ সমস্যাই এপ্ৰিল মাহটোত আপোনালোকৰ কিছু সমস্যাৰ সৃষ্টি কৰিব পাৰে কিছু ক্ষেত্ৰত মানসিক ভাগৰ থাকিব কিন্তু আপুনি চম্ভালিব কিছুদিনলৈ অশান্তিৰ আপোনালোকৰ পৰিস্থিতি অব্যাহত থাকিব পাৰে বুলি কৈছে গতিকে নিজৰ হেল্থৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰিব তেতিয়া এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে বিশেষ ৰাখি জাতক জাতিকাসকলৰ এপ্ৰিল মাহটোৰ মিশ্ৰিত হ'ব কিছু আৰম্ভণিতে কিছু প্ৰত্যাহ্বান আপোনালোকৰ সন্মুখীন হ'ব পাৰে কিন্তু মাহৰ মাজভাগৰ পৰা কথাবোৰ অলপ ভাল হ'ব পাৰিবাৰিক জীৱনত সুখ থাকিব নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন লওক বুলি কৈছে এই মাহত ভ্ৰমণৰ যুগ আপোনালোকৰ বা ভ্ৰমণৰ সুযোগ পাব পাৰে বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত কিছু উত্থান পতন হ'ব কঠোৰ পৰিশ্ৰমৰ জৰিয়তে সফলতা লাভ কৰিব বিশেষ ৰাখি জাতক জাতিকাসকলে এই সময়খিনিত কৰ্মৰ ক্ষেত্ৰতো সহকৰ্মীসকলৰ সৈতে সমন্বয় বজাই ৰাখক বুলি কৈছে উন্নত ফলাফল লাভ কৰিব ব্যৱসায়ত লাভৰ সুযোগ থাকিব বুলি কৈছে এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব বুলি কৈছে এই মাহত আপোনালোকৰ উপাৰ্জন বৃদ্ধি পাব আৰু লগতে আপুনি সঞ্চয় কৰাৰ সুযোগো পাব বুলি কৈছে কিন্তু অপ্ৰয়োজনীয় খৰচ আপোনালোকে নিয়ন্ত্ৰণ কৰিবই লাগিব প্ৰথমতে যিহেতু আপোনালোকক কৈছিলোঁ যে খৰচ নিয়ন্ত্ৰণ কৰক বুলি কৈছে এই মাহত প্ৰেম জীৱনত থাকিব মধুৰতা কিছু ভুল বুজাবুজি হ'ব পাৰে বা তৃতীয় পক্ষৰ কিছু ব্যক্তি আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে কিন্তু ধ্যান ৰাখক বুলি কৈছে মাহৰ শেষলৈ আপোনালোকৰ জীৱনসংগীৰ সৈতে সমন্বয় ভাল হ'ব অবিবাহিত লোকৰ বিবাহৰ সম্ভাৱনা থাকিব বুলি কৈছে স্বাস্থ্যৰ কৈছে যিহেতু আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব ভাগৰ আৰু মানসিক চাপৰ পৰা আঁতৰি থাকিব লাগিব বুলি কৈছে এই সময়ত গতিকে নিজৰ হেল্থৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব নিয়মিতভাৱে ব্যায়াম কৰক সুষম খাদ্য খাওক বুলি কৈছে এটা সুন্দৰ প্ৰতিফলন দেখিব বুলি কৈছে এই মাহটোত আপোনালোকৰ উপায়স্বৰূপে
বা এই মাহত আপুনি কিছুমান ব্যৱস্থা ল'ব পাৰে যেনে আপোনালোকে শনিবাৰে ভগৱান হনুমানক পূজা কৰক দুখীয়া আৰু আৰ্তজনক সহায় কৰক বুলি কৈছে মংগলবাৰে ভগৱান গণেশক আপোনালোকে মুদ্ৰক আগবঢ়াওক এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব প্ৰতি সোমবাৰে আপোনালোকে শিৱ মন্দিৰলৈ গৈ আপোনালোকে শিৱলিংগত বিশুদ্ধ জল অৰ্পণ কৰক বুলি কৈছে গাখীৰ অৰ্পণ কৰক এটা সুন্দৰ প্ৰতিফলন দেখিব আৰু আপোনালোকে মহামৃত্যুঞ্জয় মন্ত্ৰ জপ কৰক আৰু লগতে ওম নমঃ শিৱায় আপোনালোকে মন্ত্ৰটো জপ কৰিবলৈ একেবাৰে নেপাহৰিব আপোনালোকে যদি আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব ভিডিওটো ভাল লাগিলে লাইক এটা কৰিবলৈ নেপাহৰিব কমেন্ট বক্সত অনুগ্ৰহ কৰি হৰ হৰ মহাদেৱ ওম নমঃ শিৱায় লিখিবলৈ নেপাহৰিব আপোনালোকৰ সকলো মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিওটো ইমানেই আছিল ধন্যবাদ ওম নমঃ শিৱায়